ডিজিটাল ইন্ডিয়ায় ঢুকি নপোৱা মৰাণৰ এখন গাঁও। হেল্ল' শুনি পাইছে নাই? হেল্ল' মোবাইলৰ নেটৱৰ্ক বিচাৰি গছত উঠিবলগীয়া হয় মৰাণৰ খোৱাং গৰৈমাৰী গাঁৱৰ ৰাইজে। কঁঠালৰ গছত উঠাৰ পাছতো দুৰ্বল নেটৱৰ্কৰ বাবে হেল্ল' হেল্ল' কৰি থাকিবলগীয়া হৈছে এইসকল যুৱকে। আচলতে গাঁওখনৰ ৰাইজৰ হাতে হাতে মোবাইল আছে যদিও নেটৱৰ্কৰ বাবে হাহাকাৰ কৰিবলগীয়া হয়। জিঅ', এয়াৰটেল, বি এছ এন এল একো চিম কাৰ্ডৰে নেটৱৰ্ক ভালদৰে নাপায় গৰৈমাৰীবাসীয়ে। শিক্ষাৰ্থীয়ে অনলাইন ক্লাছ কৰাৰ ক্ষেত্ৰতো সন্মুখীন হৈছে ব্যাপক অসুবিধাৰ। ল'ৰাসকলে ঘৰৰ বাহিৰলৈ আহি নেটৱৰ্ক পোৱাৰ বাবে চেষ্টা চলাব পাৰে যদিও সন্ধিয়াৰ পাছত ছোৱালী মহিলাসকলৰ বাবে সেয়া সম্ভৱ নহয়। ল'ৰাই গছত উঠিব পাৰে যদিও ছোৱালীৰ বাবে সেয়া অসম্ভৱ। পঢ়া শুনা ল'ৰা ছোৱালী আছে, সিহঁতি নেটত কিছুমান ক্লাছ কৰিবলগীয়া হয়, আমি অনলাইন ক্লাছ কৰিবলগীয়া হয়, তেতিয়াও অসুবিধা হয়। স্কুলৰবোৰতো মানে কি এইবোৰ মানে অনলাইনত কিছুমান হেৰি দিবলগীয়া হয়, তেতিয়াও অসুবিধা হয়। যি সময়ত ৰাজ্যত 5G নেটৱৰ্ক চলি আছে তেনে সময়তেই 4G দূৰৈৰে কথা, 3G নেটৱৰ্কো লাভ কৰা নাই গাঁওখনৰ ৰাইজে। এই অসুবিধাৰ বাবে বিধায়কৰ যোগেদি সংশ্লিষ্ট বিভাগক অৱগত কৰিছে যদিও কোনো সঁহাৰি লাভ নকৰিলে ৰাইজে। আমাৰ মানে এতিয়া ধৰক যিটো সময়ত 5G নেটৱৰ্ক চলি আছে সেই সময়ত আমাৰ ইয়াত 4G নালাগে, 3G ভালকৈ হয়তো নাপায় মানে নেটৱৰ্ক। আমি এখন এপ্লিকেশ্যন দেখাইছোঁ, আমি MLSRৰ যোগেদি মানে MLSRএ ফৰৱাৰ্ড কৰি দিছিলে DC কোৰ্টলৈ, আমি তেখেতলোকৰ লগতো যোগাযোগ কৰিলোঁ কিন্তু তেখেতলোকৰ ফালৰ পৰা একো মানে পদক্ষেপ লোৱা নেদেখিলোঁ। কিন্তু অভিযোগ দিয়াৰ পাছতো মোবাইল নেটৱৰ্ক কোম্পানীয়ে কোনো ব্যৱস্থা লোৱা নাই গাঁওখনক। মৰাণৰ পৰা যুগান্ত দিহিঙীয়া, NB নিউজ। ডিজিটেল ইণ্ডিয়াই ঢুকি নোপোৱা মৰাণৰ এখন গাঁও। হেল্ল' শুনি পাইছে নাই? হেল্ল' মোবাইলৰ নেটৱৰ্ক বিচাৰি গছত উঠিবলগীয়া হয় মৰাণৰ খোৱাং গৰৈমাৰী গাঁৱৰ ৰাইজে। কঁঠালৰ গছত উঠাৰ পাছতো দুৰ্বল নেটৱৰ্কৰ বাবে হেল্ল' হেল্ল' কৰি থাকিবলগীয়া হৈছে এইসকল যুৱকে। আচলতে গাঁওখনৰ ৰাইজৰ হাতে হাতে মোবাইল আছে যদিও নেটৱৰ্কৰ বাবে হাহাকাৰ কৰিবলগীয়া হয়। জিঅ', এয়াৰটেল, বি এছ এন এল একো চিম কাৰ্ডৰে নেটৱৰ্ক ভালদৰে নাপায় গৰৈমাৰীবাসীয়ে। শিক্ষাৰ্থীয়ে অনলাইন ক্লাছ কৰাৰ ক্ষেত্ৰতো সন্মুখীন হৈছে ব্যাপক অসুবিধাৰ। ল'ৰাসকলে ঘৰৰ বাহিৰলৈ আহি নেটৱৰ্ক পোৱাৰ বাবে চেষ্টা চলাব পাৰে যদিও সন্ধিয়াৰ পাছত ছোৱালী মহিলাসকলৰ বাবে সেয়া সম্ভৱ নহয়। ল'ৰাই গছত উঠিব পাৰে যদিও ছোৱালীৰ বাবে সেয়া অসম্ভৱ। পঢ়া শুনা ল'ৰা ছোৱালী আছে, সিহঁতি নেটত কিছুমান ক্লাছ কৰিবলগীয়া হয়, আমি অনলাইন ক্লাছ কৰিবলগীয়া হয়, তেতিয়াও অসুবিধা হয়। স্কুলৰবোৰতো মানে কি এইবোৰ মানে অনলাইনত কিছুমান হেৰি দিবলগীয়া হয়, তেতিয়াও অসুবিধা হয়। যি সময়ত ৰাজ্যত 5G নেটৱৰ্ক চলি আছে তেনে সময়তেই 4G দূৰৈৰে কথা, 3G নেটৱৰ্কো লাভ কৰা নাই গাঁওখনৰ ৰাইজে। এই অসুবিধাৰ বাবে বিধায়কৰ যোগেদি সংশ্লিষ্ট বিভাগক অৱগত কৰিছে যদিও কোনো সঁহাৰি লাভ নকৰিলে ৰাইজে। আমাৰ মানে এতিয়া ধৰক যিটো সময়ত 5G নেটৱৰ্ক চলি আছে সেই সময়ত আমাৰ ইয়াত 4G নালাগে, 3G ভালকৈ হয়তো নাপায় মানে নেটৱৰ্ক। আমি এখন এপ্লিকেশ্যন দেখাইছোঁ, আমি MLSRৰ যোগেদি মানে MLSRএ ফৰৱাৰ্ড কৰি দিছিলে DC কোৰ্টলৈ, আমি তেখেতলোকৰ লগতো যোগাযোগ কৰিলোঁ কিন্তু তেখেতলোকৰ ফালৰ পৰা একো মানে পদক্ষেপ লোৱা নেদেখিলোঁ। কিন্তু অভিযোগ দিয়াৰ পাছতো মোবাইল নেটৱৰ্ক কোম্পানীয়ে কোনো ব্যৱস্থা লোৱা নাই গাঁওখনক। মৰাণৰ পৰা যুগান্ত দিহিঙীয়া, NB নিউজ।